ইউনেস্ক'ৱে চৰাইদেউৰ মৈদাম ক্ষেত্ৰক বিশ্ব ঐতিহ্য ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিবলৈ আগবঢ়াৰ সময়তে এটা বিষয়ক লৈ তুমুল বিতৰ্কৰ সৃষ্টি হৈছে সেয়া হৈছে সীমা নিৰ্ধাৰণ চৰাইদেউৰ সেই মৈদাম যি যিবিলাক মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে সেই মৈদামসমূহ শিৱসাগৰ জিলাৰ নাজিৰা ৰাজস্বকৰ অন্তৰ্গত হৈ আছে অন্তৰ্ভুক্ত হৈ আছে গতিকে নাজিৰা ৰাজস্বকৰ অন্ত অন্তৰ্ভুক্ত হৈ থকা হেতুকে সেই মৈদামসমূহ শিৱসাগৰ জিলাৰ অন্তৰ্গত বুলি দাবী তুলি শিৱসাগৰ জিলাতে থকাটো বিচাৰিছে শিৱসাগৰ জিলাৰ বিভিন্ন দল সংগঠনে কিন্তু আনহাতে চৰাইদেউ জিলাৰ বিভিন্ন দল সংগঠনে সেই মৈদামসমূহ নাজি নাজিৰা ৰাজচক্ৰ অন্তৰ্গত হ'লেও চৰাইদেউ জিলাৰ বুলি তেওঁলোকে দাবী তুলি চৰাইদেউ জিলাৰ অন্তৰ্ভুক্ত হোৱাটো বিচাৰিছে আৰু ইয়াকে লৈ বিভিন্ন বাদ বিবাদ চলিছে আৰু আজি বিভিন্ন সংগঠন চৰাইদেউ জিলাৰ বিভিন্ন সংগঠনে বাৰ ঘণ্টীয়া চৰাইদেউ জিলা বন্ধৰো আহ্বান জনাইছে আৰু এই বিষয়ত পূৰ্বতেও শিৱসাগৰ জিলাৰ বিভিন্ন দল সংগঠনে মাত মাতি আহিছে যৌথ সংগ্ৰামী মঞ্চ মঞ্চৰ মোৰ বিষয়ববীয়া আছে মোৰ কাষত যিসকলে দাবী তুলিছে যে সেই মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাৰ পৰিৱৰ্তে শিৱসাগৰ জিলাই হৈ থাকক বুলি তেওঁলোকে দাবী তুলিছে মই এই সন্দৰ্ভত জানিব বিচাৰিম এই গোটেই বিষয়টোক পুনৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম কি ক'ব আচলতে গোটেই বিষয়টো চিন্তনীয় এটা বিষয় প্ৰথম কথা হ'ল যে আমি দল সংগঠনসমূহে এই গোটেই বিষয়টোৰ লগত কোনো ধৰণৰ এটা বিতৰ্ক আমি প্ৰকৃততে আমি বিচৰা নাই কিন্তু এই গোটেই বিষয়টো এটা যুক্তিসংগত এটা সমাধান আমি বিচাৰিছোঁ আৰু আজি চৰাইদেউৰ জিলাৰ বিভিন্ন দল সংগঠনসমূহে বন্ধ দিছে সেই সংগঠনসমূহো আমাৰ ভাতৃপতি সংগঠন আমি সকলোৱে একেলগে অসমৰ বিভিন্ন সমস্যাক লৈ আমি প্ৰতিবাদ কৰি আছোঁ বা আমি মাত মাতি আহিছোঁ এতিয়া আমাৰ বিষয়টো হ'ল যে গোটেই বিষয়টো সন্দৰ্ভত যদি আমি আইনগতভাৱে বা নীতিগতভাৱে কথাখিনি চিন্তা চৰ্চা কৰোঁ তেতিয়াহ'লে ইতিমধ্যে অবিভক্ত শিৱসাগৰ জিলাৰ শিৱসাগৰ আৰু চৰাইদেউ দুখন জিলা ইতিমধ্যে বিভক্ত হৈ গৈছে আৰু দুয়োখন জিলাৰ সীমা ইতিমধ্যে নিৰ্ধাৰণ কৰি দিয়া হৈছে আৰু সীমা নিৰ্ধাৰণ কৰাৰ ফলত ইতিমধ্যে আৰু এটা কথা আমি ক'ব লাগিব সমষ্টি পুনৰ নিৰ্ধাৰণ হৈ গৈছে সমষ্টিবিলাক পুনৰ নিৰ্ধাৰণ কৰি জিলাবিলাকৰ জুৰিকশ্যনবিলাক সম্পূৰ্ণ এটা মানে চিহ্নিত কৰি দিয়া হৈছে আৰু সেই সূত্ৰে শিৱসাগৰ জিলাৰ অন্তৰ্গত এটা চক্ৰ হৈছে নাজিয়া ৰাজচক্ৰ নাজিয়া ৰাজচক্ৰৰ অন্তৰ্গত হৈছে এই চৰাইদেউ মৈদামকেইটা এই চৰাইদেউ মৈদামকেইটা যিহেতু আমাৰ শিৱসাগৰ যুঁজিশ্যনৰ ভিতৰত আছে গতিকে ইয়াৰ পৰা পুনৰ কাটি নি অন্য এখন জিলাত অন্তৰ্ভুক্ত কৰাটো নিশ্চিতভাৱে কেতিয়াও যুক্তিসংগত কথা নহ'ব আৰু আমি এটা কথা কৈছোঁ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে শিৱসাগৰ জিলাখনক আইকনিক চিটি হিচাপে ঘোষণা কৰি থৈছে আইকনিক চিটি হিচাপে ঘোষণা কৰাৰ ইয়াৰ যিসমূহ ৰজাজনীয়া যিসমূহ কীৰ্তিচিহ্ন আছে যিসমূহ মৈদাম আছে এইবিলাক শিৱসাগৰত থকাটো অতিকে জৰুৰী হৈ পৰিছে গতিকে হয়তো কোনোবা প্ৰতিক্ৰিয়াশীল আমি অনুভৱ কৰিছোঁ কোনোবা প্ৰতিক্ৰিয়াশীল চক্ৰৰ প্ৰভাৱত আচলতে এনেকুৱা ধৰণৰ বিতৰ্কবিলাক সৃষ্টি হৈ আছে আৰু তাত চৰাইদেউ জিলাত দুটাকৈ সমষ্টি বৰ্তমান আছে মামৰা সমষ্টি আৰু আমাৰ সোণাৰী সমষ্টি তাৰ দুজন বিধায়ক আছে শাসকীয় পক্ষৰ তেওঁলোকেও আচলতে কথাটো তেওঁলোকে গোটেই কথাটো জল জট পটপটকৈ ওলাই আছে সেই সময়ত তেখেতসকলে মৌনতা অৱলম্বন কৰি থাকিটো লাভ নাই প্ৰকৃততে যে আমাৰ শিৱসাগৰৰ ভিতৰতে যে মৈদামকেইটা থাকিব লাগে এই কথাটো তেওঁলোকৰ ফালৰ পৰা আমাৰ আৰু শিৱসাগৰ জিলা প্ৰশাসনৰ ফালৰ পৰাও এইটো কথা স্পষ্টকৈ জনাই দিয়াৰ প্ৰয়োজনীয়তা আছিলে চৰাইদেউৰ মৈদামকেইটা যদি চৰাইদেউ জিলাতে নাথাকে চৰাইদেউ জিলা হিচাপে যি নাম আছে নিশ্চিত শিৱসাগৰ বুলিলে আমি ঐতিহাসিক বা শিৱসাগৰৰ ঐতিহ্য কথা আহোম স্বৰ্গদেউসকলৰ ছশ বছৰীয়া স্বৰ্ণীল ইতিহাসৰ কথা শিৱসাগৰ জিলাখনৰ লগত নামটোৰ লগত জড়িত হৈ আছে ইয়াৰ পৰা যদি ঐতিহাসিক কীৰ্তিচিহ্নসমূহ কাটি নিয় জিলাত মানে অন্তৰ্ভুক্ত কৰা হয় নিশ্চিতভাৱে শিৱসাগৰৰ নামটোত গৰিমা নিশ্চিতভাৱে শনা হ'ব বুলি আমি অনুভৱ কৰোঁ আৰু সেয়েহে আমি সকলো দল সংগঠনৰ প্ৰতি আমাৰ এটা আহ্বান থাকিব কোনেও এই বিষয়টোক লৈ অত্যাধিক বিতৰ্ক কৰিব নালাগে শিৱসাগৰ যুৰি ডিশ্যনৰ ভিতৰত আছে শিৱসাগৰতে চৰাইদেউ মৈদামকেইটা ৰাখিব লাগে নহয় এই ধৰণে মতামত আগবঢ়াইছে এই সন্দৰ্ভত মন্ত্ৰী বিধায়কসকলৰ আলোচনাত মিলিত হৈছে কিন্তু মীমাংসাত এই মুহূৰ্তলৈকে উপনীত হ'ব পৰা নাই তিনিদিন পূৰ্বে মন্ত্ৰী বিমল বৰা যোগেন মহন শিৱসাগৰ জিলা আয়ুক্তইও বৈঠকত শিৱসাগৰ জিলা আয়ুক্তৰ চু চুকাফা ভৱনত বৈঠকত মিলিত হৈছিলে কিন্তু কোনো মীমাংসা ওলোৱা নাই যাৰ বাবে বৰ্তমান ক্ৰমান্বয়ে এই বিষয়টোক লৈ বিবাদ বাঢ়ি গৈছে আৰু বন্ধ দিবলগীয়া জিলা বন্ধ দিবলগীয়া পৰিস্থিতি পৰ্যন্ত হৈছেগৈ অনাগত সময়ত লক্ষণীয় হ'ব আচলতে এই মৈদামসমূহ যি চৰাইদেউৰ মৈদামসমূহ চৰাইদেউ জিলাৰ অন্তৰ্ভুক্ত কৰিয়ে থাকিব ৰাখিব নে শিৱসাগৰ জিলা অন্তৰ্ভুক্ত হৈ থাকিব সেয়া অনাগত সময়ত প্ৰশাসনে এটা সুমীমাংসা কৰি বিবাদ নিষ্পত্তি কৰিব বুলিও সৰ্বসাধাৰণ ৰাইজে কিন্তু আশা কৰিছে